আহিছো অন্যান্য বাতৰিলৈ। দুৰ্গা পূজাত এবাৰ অসমৰ শ শ ঠিকাদাৰৰ নাজল নাথল অৱস্থা হবলৈ গৈ আছে। ঋণ লৈ অথবা নিজৰ ঘৰৰ মাটি বন্ধকত থৈ চৰকাৰী কাম কৰিছিল একাংশ ঠিকাদাৰে। বিল আদায় দিয়াটো দূৰৰে কথা, চৰকাৰে কাম আধাতে বন্ধ কৰাৰ অৰ্ডাৰ দিবলৈ এতিয়া গৈ আছে। লগে লগে সৰগ ভাগি পৰিছে শ শ ঠিকাদাৰৰ মূৰত। ৰাজ্য ইতিহাসত সৰ্ববৃহৎ কেলেংকাৰীলৈ পৰিণত হোৱাৰ পথত এতিয়া জল জীৱন ঠিকা। বহু কন্ট্ৰেক্টৰ সুইচাইড কৰিবলগীয়া হৈছে, দোকানত ধাৰ আছে, নাই ৰাইজে পানী পাইছে, নাই ঠিকাদাৰে টকা পালে। মই মোৰ নিজৰ ভাগৰে মই 22 কোটিমান টকা পাবলৈ আছে। বগাহাটীত পৰিণত জল জীৱন। আজি আমি যিটো খবৰ দিবলৈ গৈ আছো সেই খবৰ শুনি সৰগ ভাগি পৰিব ৰাইজৰ শ শ ঠিকাদাৰৰ মূৰত। চৰকাৰে ল'বলৈ গৈ আছে হতকাৰী সিদ্ধান্ত। দুই এদিনৰ ভিতৰতে জে জে এমৰ কাম বন্ধ হ'ব। য'ত যি কাম চলি আছে বন্ধ কৰাৰ নিৰ্দেশ আহি আছে শীঘ্ৰেই। হয়, টকাৰ অভাৱত জে জে এমৰ কাম অসমত বন্ধ হ'ব। আমাৰ ধন মোকলাই দিয়াত অলপমান অসুবিধা হৈছে চৰকাৰৰ। এতিয়া যিহেতু আমি ঋণ লৈহে কাম কৰি আছিলোঁ, আজি গোটেই ঠিকাদাৰখিনি আজি গোটেইখিনি আহিছে, তেওঁলোকে শংকিত হৈছে যে যেতিয়া আমি খবৰ পালোঁ যোৱা কালি ৰাতি আমি খবৰ পাইছোঁ যে তেওঁলোকে পে'মেণ্টটো মোকলাই দিয়াত অকণমান অসুবিধা হ'ব বুলি কৈছে আৰু সদ্যহতে আমাক এতিয়া কামবিলাক স্থগিত ৰাখিব কৈছে। এতিয়া প্ৰশ্ন হৈছে, ঋণ লৈ কাম কৰা ঠিকাদাৰসকলৰ কি হ'ব? মাটি বন্ধকত থোৱা ঠিকাদাৰসকলৰো কি হ'ব? বেংক আদিৰ পৰা লোন লৈছে, দোকানৰ পৰা লোন লৈছে, মানে ৰাতি ঘৰত শুব পৰা নাই, ল'ৰা ছোৱালীক ঘৰত মানে খুৱাব পৰা নাই। সাধাৰণতে অৰ্ডাৰ বন্ধ কৰিলে কামৰ মেজাৰমেণ্ট ল'ব লাগে, সেই অনুসৰি বিল আদায় দিব লাগে ঠিকাদাৰক। কিন্তু এই ক্ষেত্ৰত চৰকাৰে সেইবোৰ একো কৰা নাই। আমি ইতিমধ্যে আপোনালোকক জনাইছিলোঁ যে জে জে এমৰ ঠিকাদাৰে এইখন অসমত অৱস্থান ধৰ্মঘটৰ দৰে কাৰ্যসূচী ৰূপায়ণ কৰিবলগীয়া হৈছে ডিব্ৰুগড়ত। MD কৈলাশ কাৰ্তিকৰ বিৰুদ্ধেও খুব ঠিকাদাৰসকলৰ। কেন্দ্ৰীয় চৰকাৰৰ বাজেটতে আচলতে ধন নাছিল জে জে এমৰ কামৰ বাবেও, আৰু ধন ধাৰ্য নকৰাকৈ জে জে এমৰ কাম চলিল অসমত। 13,000 কোটি কাম চলিছে অসমত, আৰু এতিয়া আধাতে কামবোৰ বন্ধ ৰখাৰ সিদ্ধান্ত লৈছে চৰকাৰে। আমি কাম কৰিছোঁ, আমাৰ আণ্ডাৰত কাম কৰিছে, তেওঁলোকৰ আণ্ডাৰত কাম কৰিছে। ইয়াতে আপোনাৰ মিস্ত্ৰী জড়িত আছে, প্লাম্বাৰ আছে, আপোনাৰ ইলেক্ট্ৰিচিয়ান আছে, মেকানিক আছে, চবৰে পৰিয়াল জড়িত আছে। আজি 3 বছৰ ধৰক চবে জে জে এমৰ লগত ধুনীয়াকৈ চলি আছে, পে'মেণ্ট চলি আছে, কিন্তু এতিয়া হঠাৎ ধৰক আপোনাৰ বন্ধ হোৱাৰ কাৰণে অসুবিধা হৈছে ডেফিনেটলি, কাৰণ টকা দিব নোৱাৰে চৰকাৰে। উল্লেখযোগ্য যে কেৱল এটা বিভাগতে নহয়, প্ৰায়বোৰ বিভাগতে ঠিকাদাৰক ধন আদায় দিব পৰা নাই ৰাজ্য চৰকাৰে। যেন তলি উদং হৈছে চৰকাৰখনৰ। ন্যায়ালয়েও ইয়াকে লৈ ধমক দিছে চৰকাৰক, তথাপি ধন আদায়ত ব্যৰ্থ হৈছে ৰাজ্য চৰকাৰ। বিনামূলীয়া ধন বিলাওঁতে ৰাজকোষ উদং হোৱা চৰকাৰৰ বাবে পূজাৰ বতৰত এতিয়া নাজল নাথল অৱস্থা হ'বলৈ গৈ আছে ৰাজ্যৰ শ শ দুৰ্ভগীয়া ঠিকাদাৰৰ। ব্যুৰো ৰিপৰ্ট, NB নিউজ। এইপিনে চৰকাৰৰ সিদ্ধান্তৰ কথা গম পাই শংকিত ঠিকাদাৰ। জে জে এমৰ কামৰ বাবদ ধন পাবলৈ বাকী আছে বহু ঠিকাদাৰৰ। শিৱসাগৰ অভিযন্তাৰ সৈতে বৈঠকত বহিছে ঠিকাদাৰসকলে, শংকিত ঠিকাদাৰসকলে বৈঠকত বহিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। তেওঁলোকে কি মন্তব্য কৰিছে শুনোৱাইছোঁ। আমি বিগত 2 বছৰ ধৰি আমি জল জীৱন আঁচনিৰ লগত আমি জড়িত হৈ আছোঁ। অকল আমি গোটেইকেইজন, আমি অকল আমিয়ে নহয়, শিৱসাগৰ অসমৰ সমগ্ৰ কণ্ট্ৰেক্টৰ ঠিকাদাৰসকল জড়িত হৈ আছে। এতিয়া আমি 100% প্ৰায় কাম শেষ হ'ল আমাৰ। এতিয়া আমি খবৰ পাইছোঁ যে আমাৰ ধন মোকলাই দিয়াত অলপমান অসুবিধা হৈছে চৰকাৰৰ। এতিয়া যিহেতু আমি ঋণ লৈহে কাম কৰি আছিলোঁ, আজি গোটেই ঠিকাদাৰখিনি আজি গোটেইখিনি আহিছে, তেওঁলোকে শংকিত হৈছে যে যেতিয়া আমি খবৰ পালোঁ যোৱা কালি ৰাতি আমি খবৰ পাইছোঁ যে গুৱাহাটীত এখন বৈঠক হৈছিলে, মিটিং এখন হৈছিলে, তাত তেওঁলোকে গুৱাহাটীত তেওঁলোকৰ ইঞ্জিনিয়াৰ, আমাৰ ডাঙৰ যিখন চিফ ইঞ্জিনিয়াৰ অফিচত মিটিং হৈছিলে, MD ছাৰ সব আছিলে, তেওঁলোকে এখন মিটিঙত বৈঠকত খবৰ পাইছোঁ যে তেওঁলোকে পে'মেণ্টটো মোকলাই দিয়াত অকণমান অসুবিধা হ'ব বুলি কৈছে আৰু সদ্যহতে আমাক এতিয়া কামবিলাক স্থগিত ৰাখিব কৈছে। হয় হয়, আমি এতিয়া বেংকৰ ঋণ লৈ ৰাখিছোঁ, বেংকৰ ঋণ ৰাখিছোঁ, কাৰোবাৰ পৰা পইচা আমি ধাৰলৈ লৈ আহিছোঁ, আমি তেনেকৈ কাম চলাই আছিলোঁ। আজি পইচা নাপালে অসুবিধাটো হ'বই, যিমান বেংকৰ লোনো বাঢ়ি গৈ থাকিব, মানুহৰ ওচৰত ওলাব নোৱাৰা হ'ব আমি।
ইমানখিনি কণ্টেক্ট ঠিকাদাৰ আমি অকল জে জে এমৰ লগত জড়িত আছিলোঁ। নাই আমি চৰকাৰক এটাই জনাম যে যিমান সোনকালে পাৰে, আজি চাওক আগন্তুকিটা পূজা আছে, পূজাৰ আগতে আমি পইচা নাপালোঁ, যিমান পাৰে আমাৰ সোনকালে যদি ধনটো মোকলাই দিয়ে আমি সুখী হ'ম। তেতিয়া শিৱসাগৰ সংমণ্ডলতে আমাৰ বিল আজি অহা চেংচন হৈ অহা ফাণ্ড চেংচন হৈ দুই মাহৰ পৰা আমাৰ বিল ইয়াত পৰি আছে, কিন্তু আমাৰ পইচা নাই। গতিকে আমি গোটেইখিনি কণ্ট্ৰেক্টৰ আমি অলৰেডি বহুত দিনৰ পৰা আমি চাই আছিলোঁ যে আগতেও এনেকুৱা হয়, কেতিয়াবা 10-15 দিন লাগে, কিন্তু এবাৰ যিহেতু 2 মাহ অতিক্ৰম কৰি গ'ল, অতিক্ৰম কৰি যোৱাৰ পিছত আমি পইচা পোৱা নাই। আমাৰ চব কণ্ট্ৰেক্টৰ লাইবিলিটিজ আছে আৰু আমাৰ লগত চব পৰিয়াল থাকে, বহুত পৰিয়াল থাকে, যোনবিলাকে আমাৰ লগত কাম কৰি থাকে সেই মানুহখিনি অসুবিধা হৈছে, আমাক পইচা বিচাৰি আমাক তাগিদা দিছে। গতিকে আমি অৱশেষত আমি আজি শিৱসাগৰ সংমণ্ডলৰ আমি কাৰ্যবাহী অভিযন্তাক আমি লগ কৰিলোঁ। তেখেতে আমাক মৌখিকভাৱে কৈছে যে অলপ প্ৰব্লেম চলি আছে আৰু আমি গভৰ্ণমেণ্টৰ পৰা এইটোৱে বিচাৰিছোঁ, চৰকাৰৰ পৰা যাতে আমাক স্পষ্টকৈ এটা লিখিত নিৰ্দেশনা বা এনেকুৱা দিয়ক যে আমি পইচাটো কেতিয়া পাম বা কেনেকৈ পাম, কিয়নো ইয়াত থকা 100% কণ্ট্ৰেক্টৰ অলৰেডি কাম কৰি আমি শেষ কৰি দিছোঁ। আমাৰ এখন চৰকাৰ, আমাৰ পাব্লিকৰ লগত এটা খুব ভাল এটা ৰিলেশ্যন থাকে আৰু আমাৰ ইউজাৰ কমিটি আছে, আমি অলৰেডি যোনবোৰ স্কিমত পানী দি আছোঁ আমি 80% বিল পালোঁ হয়, কিন্তু আমাৰ গোটেই প্ৰফিট আৰু মূলধন সেই 20% সোমাই থাকে, তাৰ উপৰঞ্চি আমাৰ 10% আমাৰ ছিকিউৰিটি ডিপজিট হিচাপে ইয়াত জমা থাকে। গতিকে আমাৰ প্ৰব্লেমটো হৈছে পাব্লিকৰ লগত, আমি প্ৰত্যেকখন 3-4 গাঁও আমাৰ থাকে, যেতিয়া পানী আমি যেতিয়া পইচা নাপাম আমি মেইনটেনেঞ্চ কেনেকৈ কৰিম, যদি মটৰ এটা বেয়া হৈ গ'লে আমাৰ লাইবিলিটিজ পিৰিয়ডৰ ভিতৰত আমি মেইনটেনেঞ্চ কৰিব নোৱাৰিম, তেতিয়া কি হ'ব আমাৰ পাব্লিকৰ লগত ৰিলেশ্যনটো বেয়া হ'ব। তাৰপিছত যদি আমি 5 মাহৰ পিছত বিলো পাওঁ তেতিয়া আকৌ আমি নতুনকৈ এটা স্কিম যেতিয়া কমপ্লিট পইচাৰ অভাৱত বন্ধ হৈ যাব, বন্ধ হৈ যোৱাৰ লগে লগে আমাৰ ফিল্টাৰ তাত বহুত টেকনিকেল বহুত বস্তু থাকে যোনবোৰ যদি বেয়া হৈ যায় আমি আকৌ নতুনকৈ কৰিব লাগিব বিলৰ কাৰণে, আমাৰ অলৰেডি আমাৰ হাতৰ পৰাই পইচা গুচি যাব। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা।